আমি সঁচাকৈ অত্যন্ত গৰ্বিত অনুভৱ কৰিছো আৰু এখন জনকল্যাণমুখী বাজেট অসমৰ জনসাধাৰণক উপহাৰ দিয়াৰ বাবে মই বিত্তমন্ত্ৰী অজন্তা নেওক ডাঙৰিয়ানীক অসম মন্ত্ৰীসভাৰ হৈ আমাৰ মিত্ৰজোঁটৰ সমূহ বিধায়কৰ হৈ আৰু অসমবাসী ৰাইজৰ হৈ ধন্যবাদ আৰু অভিনন্দন জ্ঞাপন কৰিছো। প্ৰায় 1,07,000 কোটি টকা ব্যয়েৰে এই বিত্তীয় বৰ্ষৰ বাবে শ্ৰীমতী নেওক ডাঙৰিয়ানীয়ে এখন পূৰ্ণাংগ বাজেট দাখিল কৰিছে। এই বাজেটত আমি নিৰ্বাচনৰ সময়ত দিয়া কেইটামান প্ৰতিশ্ৰুতি পূৰ্ণাংগ ৰূপত পালন কৰাৰ বাবে ৰূপৰেখা দাঙি ধৰিছো। মাইক্ৰো ফাইনেন্সৰ ঋণৰ পৰা 26 লাখ মহিলাক মুক্ত কৰাৰ বাবে হওক, 1 লাখ চাকৰিৰ জৰিয়তে নিবনুৱা যুৱক যুৱতীক কৰ্মসংস্থাপনৰ পথ দেখুওৱা হওক, আমি 2টা নিৰ্বাচনী প্ৰতিশ্ৰুতি পালনৰ ৰূপৰেখা এই বাজেটত অংকন কৰিব পাৰিছো। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ সংখ্যা প্ৰতিটো সমষ্টিত প্ৰায় 5,000লৈকে বৃদ্ধি কৰি আৰু অৰুণোদয় আঁচনিৰ ধন 1,000 টকালৈ বৃদ্ধি কৰি বিত্তমন্ত্ৰী ডাঙৰিয়ানীয়ে আমাৰ অসমৰ আই মাতৃসকলৰ শ্ৰীচৰণত আমাক আমাৰ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছে। এই বাজেটৰ জৰিয়তে অসমত কৃষি বিপ্লৱৰ এক আৰম্ভণিৰ কথা কোৱা হৈছে। এখন এগ্ৰিকালচাৰেল কমিছন বা কৃষি আয়োগ নিৰ্মাণৰ জৰিয়তে অসমত অনাগত 5টা বছৰত আমি যাতে এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ, ডায়েৰী আৰু ভেটেনাৰী প্ৰডাক্টসমূহত স্বাৱলম্বী হ'ব পাৰোঁ তাৰ এক ৰূপৰেখা অংকনৰ কথা এই বাজেটত কোৱা হৈছে। অসমৰ প্ৰতিখন ৰাজহ গাঁৱতে একোটাকৈ ৰাজহুৱা পুখুৰী নিৰ্মাণেই হওক, অসমৰ গাই গৰুক উচ্চ মানদণ্ডলৈ লৈ যোৱাৰ বাবে চেক চৰ্টেড আৰ্টিফিচিয়েল ইনচুমিনেশ্যনে হওক, কেইবাটাও যুগান্তকাৰী ধাৰণাৰ কথা বিত্তমন্ত্ৰী ডাঙৰিয়ানীয়ে বাজেটত উল্লেখ কৰিছে। অসমৰ প্ৰাথমিক বিদ্যালয়সমূহলৈকে, অংগনবাদী কেন্দ্ৰসমূহলৈকে বিদ্যুতৰ যোগান আৰু আমাৰ ৰাজ্যখনত বিশেষকৈ স্বাস্থ্য খণ্ডটোলৈ অভূতপূৰ্ব বৰঙণি আগবঢ়াই 1,000খন নতুন হস্পিটেল স্থাপনৰ প্ৰস্তাৱ এই বাজেটত দাখিল কৰা হৈছে। 5খন নতুন মেডিকেল কলেজৰ লগতে 1,000খন নতুনকৈ হস্পিটেল নিৰ্মাণ কৰিব লোৱা সংকল্প এক বৈপ্লৱিক, আৰু এই বৈপ্লৱিক চিন্তাৰ বাবে মই বিত্তমন্ত্ৰী ডাঙৰিয়ানীক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। এই বাজেটত আপোনালোকে জানে যে যোৱা কোভিড মহামাৰীৰ সময়ত ইংৰাজী মাধ্যমত বা বেচৰকাৰী বিদ্যালয়ত পঢ়া ছাত্ৰ ছাত্ৰীসকলে স্মাৰ্টফোনৰ জৰিয়তে ডিজিটেল ক্লাছ লোৱাৰ সৌভাগ্য হৈছিল। ডিজিটেল ডিভাইডে শিক্ষা ব্যৱস্থাক পংগু কৰি দিব ওলাইছিল। দুখীয়া ল'ৰা ছোৱালী এক প্ৰকাৰ শ্ৰেণীৰ পৰা আঁতৰি আহিছিল। বিত্তমন্ত্ৰী ডাঙৰিয়ানীয়ে প্ৰায় 10,000 টকাকৈ খৰচ কৰি 8 লাখ ল'ৰা ছোৱালীক স্মাৰ্টফোন আৰু ফ্ৰী ইণ্টাৰনেট পেকেজ যোগান ধৰি ডিজিটেল ডিভাইডক ধ্বংস কৰি দুখীয়া লোকসকলক, দুখীয়া ছাত্ৰ ছাত্ৰীসকলক আগুৱাই লৈ যোৱাৰ বাবে যি প্ৰস্তাৱ দিছে তাৰ বাবেও মই তেখেতক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। ৰাজহ আহৰণৰ ক্ষেত্ৰত এই বাজেটে এটা যুগান্তকাৰী ধাৰণাৰ কথা উল্লেখ কৰিছে। আমি নিজৰ ঘৰ বনাবৰ সময়তে হওক বা বিল্ডিং, হস্পিটেল বা বিভিন্ন ৰেলৱে ট্ৰেককে ধৰি বিভিন্ন উন্নয়নমূলক কাম কৰিবলৈ যাওঁতে ফৰেষ্ট বিভাগত ৰয়েলিটি দিব ইচ্ছা থাকিলেও কেতিয়াবা কেতিয়াবা বিভাগৰ বিষয়াসকল বা ব্যুৰোক্ৰেটিক অসুবিধাৰ কাৰণে ফৰেষ্ট ৰয়েলিটি জমা দিব নোৱাৰিছিল। এতিয়া ফৰেষ্ট বিভাগত যিকোনো ঠিকাদাৰে যোগাযোগ নকৰাকৈ পোনে পোনে ৰয়েলিটি টকা ট্ৰেজাৰীত, ঠিক সেইধৰণে ঘৰত কোনোবাই বিল্ডিং বনাব খুজিলেও পোনে পোনে তেওঁৰ ধন ট্ৰেজাৰীত ডিৰেক্টলি জমা দি তেওঁলোকে ফৰেষ্ট সম্পদসমূহ ব্যৱহাৰ কৰিবলৈ সুবিধা পাব।
এই ধৰণৰ যুগান্তকাৰী ধাৰণাৰে ৰাজহ সংগ্ৰহৰ ক্ষেত্ৰটো এক নতুন দিগন্তৰ সূচনা কৰিব বিচৰা হৈছে। মই বিত্তমন্ত্ৰী গৰাকীক স্বাভাৱিকতে ধন্যবাদ জনাম যে এটকাও নতুনকৈ কোনো কৰ নলগোৱাকৈ বিশেষকৈ কোভিড পৰিস্থিতিত জনসাধাৰণৰ মূৰত যি বোজা পৰিছে, মানুহে যি অৰ্থনৈতিকভাৱে কষ্টৰ মাজেৰে বাস কৰিছে, সেই পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি বিত্তমন্ত্ৰী গৰাকীয়ে এটকাও অতিৰিক্ত টেক্স নলগোৱাকৈ এই বাজেটখন সদনৰ আগত দাঙি ধৰিছে। মই অসমবাসী ৰাইজৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ, অসমবাসী ৰাইজৰ ওচৰত প্ৰণিপাত জনাই তেখেতসকলৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে অনাগত বছৰটোত এই বাজেটখন ৰূপায়ণ কৰিবৰ বাবে আমাক তেখেতসকলে শক্তি দিয়ে, সাহস দিয়ে আৰু আমাৰ প্ৰতিগৰাকী মন্ত্ৰী বিধায়কে এই বাজেটখন নিৰ্দিষ্ট সময়ৰ ভিতৰত ৰূপায়ণৰ বাবে আমি আমাৰ দৃঢ় সংকল্পৰে কাম কৰিম, সেই প্ৰতিশ্ৰুতিও ৰাইজৰ আগত মই দাঙি ধৰিব খুজিছোঁ। পুনৰ এবাৰ আমাৰ সকলোৰে হৈ বিত্তমন্ত্ৰী ডাঙৰীয়ানীক ধন্যবাদ জনাইছোঁ। এই বাজেটত বহুত প্ৰস্তাৱ আছে, বাজেট বক্তৃতাৰ সময়ত আমি সকলোৱে এই বাজেট বক্তৃতাত অংশগ্ৰহণ কৰি এই বাজেটত উল্লেখিত নতুন মেডিকেল কলেজৰ পৰা নতুন ষ্টেডিয়ামৰ পৰা তামোলপুৰৰ জিলালৈকে বিভিন্ন সৰু বৰ যিমানখিনি এনাউন্সমেণ্ট আছে তাৰ ওপৰত আমি আলোকপাত কৰিম। আপোনালোককো পুনৰবাৰ ধন্যবাদ জনাইছোঁ। কিবা যদি প্ৰশ্ন আছে সুধিব পাৰে, এটা বা দুটা। গোটেই বাজেটখন মধ্যবিত্তৰে, কাৰণ প্ৰথম এখন বাজেট দিয়া হৈছে এটকাও টেক্স লগোৱা নাই, এইটো এটা মধ্যবিত্তৰ কাৰণে ডাঙৰ সকাহ। মধ্যবিত্ত ল'ৰা ছোৱালী অসমীয়া স্কুলত পঢ়ে, আজি দুবছৰ এক প্ৰকাৰ পঢ়িব পৰা নাই, গতিকে মধ্যবিত্তৰ ল'ৰা ছোৱালীয়ে এতিয়া ডিজিটেল ডিভাইডৰ পৰা আঁতৰি বিদ্যালয়ত অংশগ্ৰহণ কৰিব পাৰিব। কৃষিৰ যি বিপ্লৱৰ কথা কৈছোঁ, সুনীল বিপ্লৱৰ যি আমি কথা কৈছোঁ, এই গোটেই ব্যৱসায়ৰ লগত অসমৰ মধ্যবিত্ত সমাজ জড়িত, গতিকে এই ধৰণৰ অৰ্থনৈতিক আঁচনিবিলাকে দৰিদ্ৰ আৰু মধ্যবিত্তক কল্যাণৰ বাবে কাম কৰিব। এই আঁচনিত আমি আৰু এটা খুব ডাঙৰ কথা কৈছোঁ, সেইটো হ'ল আৰ্বান প'ৰ। যিসকল আৰ্বান প'ৰ থাকে তেওঁলোকে মহানগৰ আৰু নগৰসমূহৰ নিৰ্দিষ্ট স্থানত তেওঁলোকে দুপৰীয়াৰ ভাত সাঁজ কুকিং মিল হিচাপে খাব পৰাৰো ব্যৱস্থা আমি ৰাখিছোঁ, যে গুৱাহাটী ৰেলৱে ষ্টেচনতে হওক, ডিচি কোৰ্টৰ সন্মুখতে হওক, ডিব্ৰুগড়ৰ ডিচি কোৰ্টৰ সন্মুখতে হওক, কোনোবা ব্লক অফিচৰ সন্মুখত হওক, আমি দুখীয়া মানুহখিনিক কুকিং মিল লাঞ্চটো আমি বনাই পেলাই খুওৱাৰো এটা সাংঘাতিক কল্যাণকামী এটা প্ৰকল্প এটা জনসাধাৰণৰ আগত আমি দাঙি ধৰিছোঁ। বেদখল আমি এইটো কৈছোঁ যে গুৱাহাটীৰ পাহাৰবিলাক আমি ড্ৰোনেদি ইয়াৰমাৰ্ক কৰিম, যিসকল বহিলে তেওঁলোকৰ লগত আমি একো কৰিব নাযাওঁ, কিন্তু আৰু যাতে বহিব নোৱাৰে ফৰেষ্ট ডিপাৰ্টমেণ্টে 24 hours কণ্ট্ৰল ৰুম কৰিব, যাত ড্ৰোনেদি চাই থাকিব যে নতুন কোনোবা ঘৰ আহিছে নেকি, যদি নতুন ঘৰ আহিছে তেওঁলোকক আঁতৰাই পঠোৱা হ'ব। কিন্তু যিসকল পুৰণি গুৱাহাটীৰ পাহাৰত আছে আৰু ভাৰতীয় বাসিন্দা হয় আৰু ফৰেষ্ট আইনমতে আমি যিসকলক মাটিৰ পট্টা দিব পাৰোঁ, গুৱাহাটীৰ মাটিৰ পট্টাৰ বিষয়টো আমি সোনকালে নিষ্পত্তি কৰিব খুজিছোঁ যাতে এই সমস্যাটো সৰ্বকালৰ বাবে শেষ হৈ যায়। আৰু কাকো ইয়াত উচ্ছেদ কৰা কথা হোৱা নাই, নতুনকৈ যাতে কোনো মানুহ নাহে তাৰ বাবেহে ব্যৱস্থা লোৱাৰ কথা কোৱা হৈছে। বাজেটৰ লগত এইটো লিংক নহয়, বাজেটত কম আমি বাজেটত এই বিষয়ে কোৱা হৈছে, চেপ্তাৰটো পঢ়ি ল'ব, 10,000 নতুন অংগনবাদী কেন্দ্ৰ স্থাপনৰ আমি কথা কৈছোঁ, 25 lakh টকাকৈ আমি অংগনবাদী কেন্দ্ৰবিলাকত দিয়াৰ আমি কথা কৈছোঁ, মডেল আদৰ্শ অংগনবাদী কেন্দ্ৰ আমি বনোৱাৰ কথা কৈছোঁ। আপোনাৰ লগত যুক্তি তৰ্কটো বিধানসভাত কৰিম, আৰু সেইটো MLAসকলৰ লগত যুক্তি তৰ্ক নকৰি আপোনাৰ লগত আৰম্ভ কৰি দিলে MLAবিলাকৰ চাকৰিবিলাক যাব। কোনে হয়,
আমি কৃতজ্ঞ যে হিতাধিকারী সৃষ্টির দরে গৌরব করবা একটা ব্যবস্থা এই বাজেটত আছে বলে বিরোধীয় সৃষ্টি করেছে। দরিদ্র নারায়ণের সেবাই হয়েছে সরকারের লক্ষ্য। গতি আমি যদি কোনোবা হিতাধিকারী সৃষ্টি করব পারিছো, সেই হিতাধিকারী যদি ক্ষুধা নিবারণ করব পারিছো, তাতক গৌরব কি লাগে? গতি বিরোধী আমাক বুঝি পাবে আমি ধন্যবাদ জানাইছো। কামবিল সব চলি আছে কারণে উল্লেখ করা হয়েছে, কারণ বাজেটত টাকা দিব লাগিব। বাজেট মানে কি? প্রত্যেকবারে নতুন নতুন কথা কোয়া নহয়, বাজেট হল ধনের আবলতন। যদি এতিয়া হাজুর পলিটেকনিক এই বছর যদি আপনি ধনের আবলতন নিদিয়ে কামটো তো বন্ধ হয়ে যাব। গতি যাক স্কিম কমপ্লিট হওয়া নাই সেইবিল চলি থাকিব। এইবার বাজেটত একটা নতুন ব্যবস্থা লওয়া হয়েছে, বহুত বিলাক স্কিম এতিয়া আর দিসপুরত আহিব নালাগে। যাক স্কিম চলি আছে, ইঞ্জিনিয়ারে ডাইরেক্টলি ট্রেজারিরপরা বিল লৈ কন্ট্রেক্টরক পেমেন্ট করব পাৰিব। যিকেটা আমি প্রকল্প স্টেট প্রায়োরিটি বলে কৈছো, দিল্লিত আমি নামঘরের জড়িয়ে এটা অসম সাংস্কৃতিক প্রকল্পের ধারণাও ইয়াত আনিছো। গতি বাজেটত বহুত বিলাক কথা আছে, কিন্তু আজি আমি ইয়াত আপোনালোকক গোট খাইছো কেবল এইটো কথার বাবে যে অসমৰ প্রথমগৰাকী মহিলা বিত্তমন্ত্রী হিসাবে অজন্তা নেওগ ডাঙরিয়ানিয়ে যি অতিরিক্ত কর আরোপ নকৰাকৈ 1,07,000 কোটি টাকা ব্যয়ের যে বাজেট দাঙি ধরলে, তার বাবে আমি গোটেই মন্ত্রীসভার সদস্যসকলে লগ লাগি তেখেতক অভিনন্দন জানাইছো। ধন্যবাদ।